ডিপোজিটটো অলপমান লোনত ঘূৰাব আৰু এই ডিপোজিটটো অলপমান বন কিনি লব সোৱাল এটো বেংক কোনো ধৰণৰ আৰ্নিং নহয় কেছ ৰিজাৰ্ভ কেছ ৰিজাৰ্ভ বেংক কোনো আৰ্নিং নহয় কাৰণ এটো আৰবিআই বেংকক পইচা নিদিয়ে এটো জাস্ট এটা সেফটি মেজাৰ বা মানিটৰি পলিসি এটা মেজাৰ লোনত পইচা ঘূৰালে অলপ পইচা ইনকাম কৰিব পাৰিব বন্ডত পইচা হ'লে 1000 to 1200 হ'ব গতিকে ইয়াৰ পৰা কিবা এটা বেংকৰ লাভ হ'ব নাই হ'ব আর ব্যাংকে যেন ডিপোজিট দিলে তোমাকতো ইন্টারেস্ট টাকা ঘুরাই দিব লাগিব তোমাকতো ইন্টারেস্ট টাকা ঘুরাই দিব লাগিব তোমাক যদি ইন্টারেস্ট টাকা ঘুরাই দিয়ে তেতিয়াহলে ব্যাংকৰ ইয়াৰ পৰা কি হ'ব মাইনাস হ'ব মই কালি কৈছিলোঁ যে ডিপোজিটত যিমানটো পইচা তোমাক ইন্টারেস্ট দিব আৰু ইয়াত বৈকো যোনটো লাভ হ'ব সেইটোটা মজত তাৰে যোনটো হ'ব এইটো ব্যাংকৰ প্ৰফিট ব্যাংকে প্ৰফিট তেনেকৈ আৰ্ন কৰে ব্যাংকৰ এছেট আৰু কিছুমান আছে সেইবোৰ মোক ইয়াত গোটেইখিনি মই দিয়া নাই লোনটোত পইচা ধাৰে দিছা বন্ধু তুমি সেইটো বন্ধু ইট ইজ ওৱান টাইপ অফ লোন বেলেগ একো বস্তু নহয় চোৱা তুমি লোনটো যদি কাৰোবাক 1000 টকা দিছা সিও কাইলৈ 1200 টকা ঘূৰাই দিব কিন্তু বন্ধু অলপমান বেলেগ মানে নামটো বেলেগ ধৰণৰ বন্ধু ধৰা চৰকাৰক দিলে সম্পৰ্ক পিছৰ কথা বন্ধু বেলেগ কোম্পানীকো দিব পাৰে বন্ধ ইজ এ ওৱান টাইপ অফ লোন বন্ধু এটা লোনে হয় কিন্তু লোনত কি হয় ইণ্টাৰেষ্ট ৰেট লাগে আৰু বন্ধত কি হয় ফিক্স থাকে যে তোমাক ইমান দিনৰ পিছত ইমানখিনি পইচা আমাক ঘূৰাই দিম ঠিক আছে গতিকে এইটো হৈ গ'লগৈ এটা কিন্তু আমাৰ আমাৰ এটা বেংকৰ হেল্থৰ কাৰণে কি ভাল যে এছেট আৰু লাইবিলিটি দুয়োটা সমান থাকিব পাৰিব কিন্তু আমাৰ আমাৰ ইণ্ডিয়াত এটা প্ৰব্লেম আছে ইণ্ডিয়াত কেনেকুৱা ধৰণৰ প্ৰব্লেম আছে সেইটো নন পাৰফৰ্মিং এছেট বা এন পি এ প্ৰব্লেম বুলি কোৱা হয় এতিয়া চোৱা এই এছেটকেইটাই এই এছেটকেইটা লোন আৰু বন ইয়াত বেংকে কি আশাত এই দুটা দিয়ে যে মোক মেৰা কাৰণ অৰ্জুন আহিমগৈ মানে হয় নাই মোৰ মানে পইচাটো কিবা এটা এইবোৰ ঘটি দিব আমাৰ মানুহবিলাকে কি কৰে লোনটো লয় তাৰপিছত ঘূৰাই নিদিয়ে বিজয় মাল্য পলাই ল বা আমাৰ মানুহবিলাকে কি হয় কেতিয়াবা খেতি ছিজনত লোন দিলে তাৰপিছত খেতিটো সেইবাৰ নহয় ভালছে লোন ঘূৰাই দিব নোৱাৰে গতিকে কি হৈ যায় বেংকবিলাকৰ চব লোনটো থাকে এছেট থাকে কিন্তু সেইটো নন পাৰফৰ্মিং হৈ যায় আৰু সেইটোকে নন এন পি এ বুলি কয় সেইটো হ'লে কি হ'ব চোৱা সেইটো হ'লে কি হ'ব বেংকৰ ওচৰত এছেট এটা তুমি যদি চোৱা বোলে 1 লাখ টকা লোন দিছিলে লোনটো ঘূৰি নাহিলে তোমাক কি প্ৰব্লেমত ফচিছা তুমি এতিয়া তুমি এনেকুৱা এটা প্ৰব্লেমত ফচিছা এই মানুহবিলাক তুমি কি জবাব দিবা এই মানুহবিলাক তুমি কি জবাব দিবা গতিকে সেইটো এটা প্ৰব্লেম সেইটো আমি পাম হোৱাট ইজ এন পি এ প্ৰব্লেম নন পাৰফৰ্মিং এছেট প্ৰব্লেম পাছত সেইবোৰ হয়তো তোমালোকৰ আগৰ আছিলে এবাৰ থাকিব পাৰে তুমি দি লৈ যায় হ'ল গতিকে সেইটো হৈ গ'লগৈ এখন কমাৰ্চিয়েল বেংকৰ কথা এটা কমাৰ্চিয়েল বেংকৰ বাপ কোন কমাৰ্চিয়েল বেংকৰ বাপ কোন কমাৰ্চিয়েল বেংক কামতে চলে আৰ বি আই মানে যিটো এতিয়া আমি চেণ্ট্ৰেল বেংক বুলি কওঁ হাৰ বাপ কাই বাপ হতা হাৰ বেংক কাই বেংক হতা উচি হাম চেণ্ট্ৰেল বেংক কে হাৰ বেংক কাই বেংক হতা উচি চেণ্ট্ৰেল বেংক এতিয়া চেণ্ট্ৰেল বেংক কে এটা চেণ্ট্ৰেল বেংকৰ বেলেন্স শ্বীট খন বেলেগ চেণ্ট্ৰেল বেংকৰ বেলেন্স শ্বীট খন বেলেগ কেনেকুৱা ধৰণৰ বেলেগ চোৱা চেণ্ট্ৰেল বেংকে এছেট কি কি এতিয়া চেণ্ট্ৰেল বেংকৰ এছেট কি ফৰেন এছেট ফৰেন এছেট মানে হ'লগৈ ডলাৰ যিবোৰ ডলাৰ চোৱা বাহিৰৰ মানুহ এটাই ইণ্ডিয়া বস্তু এটা কিনিলে ইণ্ডিয়া বস্তু এটা কিনিলে সি যেনিবা ডলাৰত পে' কৰিলে বা ইণ্ডিয়ান মানুহ এটাই ডলাৰ আৰ্ণ কৰি আনিলে তাকতো টকাৰ প্ৰয়োজন হ'ল সি টকাটোতো এক্সচেঞ্জ কৰি দিব নাই সেই ডলাৰ অলপমান ৰিজাৰ্ভ কোনে থৈ দিয়ে চেণ্ট্ৰেল বেংকে থৈ দিয়ে সেইখিনি ফৰেন এছেট বুলি কোৱা হয় ফৰেন এছেট তাৰপিছত চেণ্ট্ৰেল বেংকৰ ওচৰত কিছুমান বোলে সোণো থাকে ঠিক আছে আৰু ইহঁতি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক লোনো দিব পাৰে বা বেংকবিলাকক লোন দিব পাৰে এইখিনি পাবলগীয়া আছে যদি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক লোন দিছে চৰকাৰক যদি লোন দিছে তোমালোকে মুদ্ৰা স্ফীতি ঘটাৰ এটা বহুত ধুনীয়া কাৰণ হ'ল এটা মানে প্ৰাইমেৰী কাৰণ হ'ল যে যদি চৰকাৰে যদি আৰ বি আই পৰা লোন লয় আৰ বি আই চৰকাৰক লোনটো কি হওক দিব পইচা প্ৰিণ্ট কৰিটো দিব লাগিব চৰকাৰক তেতিয়া কি হ'ব মানি চাৰ্কুলেশ্যনটো বাঢ়ি যায় নাই তুমি চিন্তা কৰা চৰকাৰে আৰ বি আই পৰা লোন লৈছে 1000 টকা লোন লৈছিল চৰকাৰে কৈছিল যে মই 1000 টকা তোমাক মই ঘূৰাই দিম এতিয়া আৰ বি আইনো ক'ৰপৰা দিব তাৰ এগেইনষ্টত সিহঁতি পইচা মানে এই দুটা চাইড সমান কৰি ৰাখিবলৈ সিহঁতি পইচাটো প্ৰিণ্ট কৰি দিয়ে এই পইচাটো লাইবিলিটি এই চোৱা আৰু আৰ বি আই লাইবিলিটি হ'লগৈ কাৰেঞ্চি তাৰপিছত ডিপজিট অফ বেংক এইকেইটা চোৱা এইটো যদি বেংকৰ এছেট হয় এই বেংককেইটা ডিপজিট কৰি লৈছে নাই
আইডিয়া ডিপোজিট কৰি দিছনে নাই ক্যাশ রিজার্ভ এটো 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 ব্যাংক পাইছে আছিল ব্যাংকে আইডি আছে তুছিল আইডি কিন্তু ব্যাংক ঘৰ দিব লাগিব ব্যাংকে পাব লাগি আছে তোৰ কি এটো হ'ব নাই আকো যদি আকো সরকারে আকো কোড সরকারে কোড ডিপোজিট কৰে সরকারে ডিপোজিট কৰে হেৰি সেন্ট্রাল ব্যাংক গতিকে ডিপোজিট সব গভর্নমেন্ট অফ ইন্ডিয়া ঠিক আছে এতিয়া চোৱা মই ইয়াত লায়াবিলিটিজ কারেন্সি কিয় লিখিলো কারেন্সি কিয় কাৰণে লায়াবিলিটি হয় মুদ্রা মুদ্রা এ এ এ এ এখন কি এখন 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 কি নহয় এখন কি এখন মই লায়াবিলিটি বুলি কিয় কলো ওয়াই দিছ ইজ লায়াবিলিটি লায়াবিলিটি কি হয় কিয় কাৰণে হয় এবাৰ মই জনে দিয়া কৰি দিছো কিন্তু এখন লায়াবিলিটি বুলি কিয় কলো সেন্ট্রাল ব্যাংকৰ লায়াবিলিটি বুলি কিয় কলো এখন সেন্ট্রাল ব্যাংকৰ লায়াবিলিটি বুলি কিয় কলো ওয়াই সেন্ট্রাল ব্যাংকে দিবলগী আছে কিয় তুমি যে পয়সাখন ভালছে সোয়া পয়সাখন এটা বহুত ধুনিয়া কথা লিখা থাকে এইটো সোয়া ইয়া সাইন এটা মাই ধরে আর বিয়া গভর্নর সাইন মাই ধরে এটা বস্তু লিখা থাকে মেন ধারক কো 100 রুপিয়া আদা করনে কি কোশ্চেন দেতা হ আই প্রমিস টু দা বিয়ারার আই প্রমিস টু পে দা সাম পে দা বিয়ারার দা সাম অফ 100 রুপিস মানে এই পয়সাটো যে তোমার হাতত আছে না তোমাক আর বিয়ায়ে এটা প্রমিস কই হইছে তোমাক আর বিয়ায়ে এটা প্রমিস কই হইছে যে তোমাক 100 টাকা দিব হে কারণে ইয়া ভ্যালু 100 টাকা ইয়া সোয়াল লিখা আছে मैं धारक को 100 रुपया अदा करने का वचन देता हूं एक कारण यहां भेलो करो लेकिन कागज है एकन एकन हम कागज है पैसा तो किंतु यार मैं धारक को इमान पैसा वचन देता हूं एक कारण एटा लायबिलिटी आरबीआई डीम কইছে आरबीआई डीम কইছে हे कारण तो लायबिलिटी তুমি যদি 100 টাকা ব্যালেক কাবাক দি দিয়া আর বি আই তোমাক দিব লগা পয়সাটো তাক দিব লগা লায়াবিলিটি হবে হে কারণে কারেন্সিটো কেটা আর বি আই লায়াবিলিটি বুলি কওঁ ঠিক আছে গটিকে আমি এটা বস্তু এটা পঢ়িবলে পাম অলপ পাছত মই হয় আজি নালাগে পঢ়িবলে দ্যাট ইজ কল দা মানি মাল্টিপ্লায়ার হয়তো ইয়াৰ পিছত আছে বা একো নাই এই বস্তু পঢ়ি যাওঁ বেস মানি বা রিজার্ভ মানি বা হাই পাওয়ার মানি কাক কোৱা হয় liabilities of the RBI liabilities of the RBI কি আছিল কারেন্সি তারপর ডিপোজিট অফ দা ব্যাংক তারপর ডিপোজিট অফ দা গভর্নমেন্ট অফ ইন্ডিয়া হেগিটা RBI liability হয় না হেগিটা যোনখন ইকোনমি তার মানিটারি বেস বেস মানি বলি কোয়া হয় রিজার্ভ মানি মানিটারি বেস এখন মানিটারি বেস ই বহুত ডাঙৰ এটা রোল প্লে কৰিব আমি নেক্সট ক্লাসত চাম মানিটারি বেস বলিটা কি হয় বেস মানি বলি কি হয় ঠিক আছে আর বাকি হাই পাওয়ার মানি বলি কোয়া ই অকমান বাহিলে ই অকমান বাহিলে মানি যদি সাপ্লাই হলো বহুত মানে ই ইয়ার পর এই গিরা বস্তু পর বহুত ডিপেন্ড করে যে ইকোনমি কোন টোটাল কিমান মানি চলি আছে এটা আমি নেক্সট ক্লাসত চাম ঠিক আছে গটিকে আমি যেটা বেস মানি বলি কম বি বলি লিখি বেস মানি তাত আমি দুটা বস্তু লিখি যে কারেন্সি এন্ড রিজার্ভস কারেন্সি এন্ড রিজার্ভস রিজার্ভ বুলি কি কারণ লিখিলো কারণ সেন্ট্রাল ব্যাংকৰ তো ডিপোজিট গভর্নমেন্ট ডিপোজিট অলপ দেই কাৰণে বাদি দিয়া গভর্নমেন্ট ডিপোজিট অলপ দেই কাৰণে বাদি দিয়া সেন্ট্রাল ব্যাংকৰ সব বেস মানি বুলি কোনটো লায়াবিলিটিজ অফ দা সেন্ট্রাল ব্যাংক কৈছো না লায়াবিলিটিজ অফ দা সেন্ট্রাল ব্যাংক কোনে আমি এটা দুটা দুটা কম্পোনেন্ট আছে ওয়ান ইজ দা কারেন্সি এন্ড আনাদার ওয়ান ইজ দা রিজার্ভস আনাদার ওয়ান ইজ দা রিজার্ভস কারেন্সি অর রিজার্ভ রিজার্ভ কি কারণে ব্যাংকে আরডিএস কিমান পয়সা দিছে আৰু কারেন্সি কিমান চলি আছে এই দুইটা বস্তুৱে এই দুইটা বস্তুৱে আরবিআই কাবাক দিব লগা এটা প্রমিস কৰি দিয়া আছে আরবিআই লায়াবিলিটি হয় তোমালোকে একদম সিম্পলি এটা কথা কোৱা যদি আরবিআই যদি আজি বেছি পয়সা প্ৰিন্ট কৰি দিয়ে আরবিআই লায়াবিলিটিটো বাঢ়ি যাব না বাঢ়ি যাব না কারেন্সিটো বাঢ়ি যাব আরবিআই যদি আজি পয়সা প্ৰিন্ট কৰে এতিয়া 100 টকা এটা আছে কালি যদি 100 টকা আৰু এটা প্ৰিন্ট কৰি পেলাই যদি চলাই দিয়ে এতিয়া হলে কি কব আৰু এটা কাবাক প্ৰমিছ কৰিলে নাই আৰু এটা কাবাক প্ৰমিছ কৰিলে কিন্তু এই প্ৰমিছটোৱে না কেতিয়াবা এটা ইনফ্লেশ্যন হয় মানুহে আৰ বি আই কয় ইয়া হুৱা তেৰা ৱাদ মানে ইনফ্লেশ্যন আৰু তাতে আমি গম পাম যে মানি চাপ্লাই ইনফ্লেশ্যনৰ কি ডিফাৰেন্স কি ইম্পেক্ট আছে এইখিনি গোটেইখিনি বস্তু আমি চাম
এটা নেক্সট আজি আমি কি কি বস্তু পঢ়িলো আজি আমি পঢ়িলো যে মানি সাপ্লাই কি হয় মানির ফাংশনস কি কি মানি ফাংশন কি কি আজি আমি ইমান কিতাবি লেখিছোঁ যোৱা নাই কিন্তু মোটামুটি মানি ফাংশন কি কি আমি চালো যে মানি ইজ এ মিডিয়াম অফ এক্সচেঞ্জ মানি ইজ এ স্টোর অফ ভ্যালু এন্ড মানি ইজ অলসো ইউনিট অফ ভ্যালু ঠিক আছে এন্ড মানি প্রোভাইডস আস উইথ লিকুইডিটি লিকুইডিটি বাঢ়িলে মানি সাপ্লাই বাঢ়িছে লিকুইডিটি কমিলে মানি সাপ্লাই কমিছে লিকুইডিটি কিয় কোৱা হয় তৰল যোনটো পাত্ৰতে আমাৰ তাৰে মই চেপ লৈ লওঁ মানে যোনটো পাত্ৰতে আমাৰ তাৰে চেপ লৈ লওঁ মানিও এনেকুৱা ধৰণৰ যে ই ও মানি হে ও স্ত্ৰী হে কুছ ভি কৰ সকতা হে ও মানি হে ও কুছ ভি কৰ সকতা হে কাৰো চেপ লব পাৰে হয়নে এই হেৰিখনৰ কাংগনা নিচিনা এই ক্ৰিছ থ্ৰীখনৰ কাংগনা নিচিনা যাত আছে লৈ লয় নাই গতিকে সেইকেইটা হ'ল আমাৰ মানি আৰু মানি চাপ্লাইটো যিকোনো এটা পাৰ্টিকুলাৰ পইণ্ট অফ টাইমত জোখা আৰু ই ইট ইজ এ ষ্টক ভেৰিয়েবল ইট ইজ নট এ ফ্ল' ভেৰিয়েবল ঠিক আছে এটা ষ্টক ভেৰিয়েবল আৰু ফ্ল' ভেৰিয়েবল হয় তাৰপিছত আমি মানি চাপ্লাইক আমি কেইবাভাগেও জুখিব পাৰোঁ তাৰে আমি চাৰিটা মেজাৰ চাওঁ আমাৰ আৰ বি আই যোনটো দিয়ে এম ওৱান এম টু এম থ্ৰী এম ফ'ৰ এম ওৱানত কি থাকে কাৰেঞ্চি আৰু ডিমাণ্ড ডিপ'জিট টাইম ডিপ'জিটখিনি এম থ্ৰীত থাকে কাৰেঞ্চি ডিমাণ্ড ডিপ'জিট টাইম ডিপ'জিট এম থ্ৰী হয়নে তাৰপিছত এম ওৱান মানে হ'ল কাৰেঞ্চি আৰু ডিমাণ্ড ডিপ'জিট এম টু মানে হ'ল কাৰেঞ্চি ডিমাণ্ড ডিপ'জিট ছেভিংছ উইথ পোষ্ট অফিচ বেংক আৰু এম ফ'ৰত গোটেইখিনি দিলে ঠিক আছে এম ওৱানৰ পৰা এম ফ'ৰলৈ গতি কৰিলে লিকুইড আমি চাওঁ যদি এম ফ'ৰৰ পৰা এম ওৱানলৈ গতি কৰোঁ আমাৰ যোনটো লিকুইডিটি সেইটো পটককৈ বাঢ়ি যাব কাৰণ আমি এতিয়া গুগল পে' কৰোঁ আমি ফিক্স ডিপ'জিটৰ পৰা পইচা নিলোঁ ডিমাণ্ড ডিপ'জিট ঠিক আছে গতিকে আৰু তাৰপিছত আমি সৰু দুটামান কনচেপ্ট চালোঁ যে এখন বেংকৰ বেলেঞ্চ শ্বীট কি বেংকে লোন কোপা দি আমাৰ ডিপ'জিটৰ পৰা দিব বেংকে আমাৰ ডিপ'জিটখিনি হয় লোনত ঘূৰাব নহয় বন্ধত থ'ব আৰু তাৰে এটা পাৰ্ট আৰ বি আই ওচৰতো থৈ দিব বেংকৰ বেলেঞ্চ শ্বীটখনত বেলেঞ্চ শ্বীট বুলি কিয় কোৱা হয় দুয়োটা চাইড সদায় সমান কমাৰ্চিয়েল বেংকৰ কথা কৈছোঁ দুইটা চাইড সদায় সমান আমাক দিয়া পইচাখিনিয়ে লোন দিব লাগিব আমাক দিয়া পইচাখিনিয়ে ৰিজাৰ্ভত ৰাখিব লাগিব আমাক দিয়া পইচাখিনিয়ে বন কিনি থ'ব লাগিব গতিকে এই দুইটা চাইড সদায় সমান তাৰপিছত সৰুকৈ মই এটা কথা কৈছিলোঁ নন পাৰফৰ্মিং এছেটছৰ কথা যদি মানুহে লোন লৈ লোনটো ঘূৰাই নিদিয়ে বেংকৰ কি প্ৰব্লেম হৈ যায় যে বেংকে সেই মানুহখিনি টাইম ডিপ'জিটৰ পইচাখিনি ঘূৰাই দিব নোৱাৰা এটা চিটুৱেশ্যন বেংকৰ হাতত পেলাই দিওঁ বেংকক আমি তেনেকুৱা এটা চিটুৱেশ্যনত পেলাই দিওঁ বা যিহেতু লোনটো দিয়া হয় যে বেংকে কিবা এটা আৰ্ণ কৰিম বুলি লৈ সেইটো যদি আৰ্ণ কৰি আনি দিব নোৱাৰে তেতিয়াহ'লে তাক নন পাৰফৰ্মিং এছেট বুলি কওঁ তাৰপিছত আমি এটা বস্তু চালোঁ যে চেণ্ট্ৰেল বেংকৰ তেনেকুৱা এখন বেলেঞ্চ শ্বীট থাকে তাৰ এটা ছাইড থাকে এছেটছ তাৰ এটা ছাইড থাকে লাইবিলিটিজ চেণ্ট্ৰেল বেংকৰ এছেট কি ফৰেন এছেট যদি ডলাৰ ৰিজাৰ্ভ কৰি লৈছে গ'ল্ড সোণ থাকিব পাৰে আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক যদি কিবা লোন দিছে ঠিক আছে গভৰ্ণমেণ্ট ইণ্ডিয়া যদি লোন দিছে সেইকেইটা ই পাব লগা আছে চেণ্ট্ৰেল বেংকে পাব লগা আছে তাৰপিছত চেণ্ট্ৰেল বেংকৰ লাইবিলিটিজ কি কি চেণ্ট্ৰেল বেংকৰ লাইবিলিটিজ হ'ল দ্য কাৰেঞ্চি কি কাৰণে যে আমাৰ যোনটো পইচাটো যোনটো ভেলু সেইটো চেণ্ট্ৰেল বেংকে বিয়েৰ কৰিম বুলি কয় আই প্ৰমিছ টু পে' দ্য বিয়েৰাৰ দ্য চাম অফ 100 rupees 100 rupees এইখন নহয় দিছ ইজ জাষ্ট এ প্ৰমিছ মই যদি এইখন তোমাক দি দিওঁ তেতিয়াহ'লে আৰ বি আই যোনটো মোক ৱাদা কৰি দিছে সেই ৱাদাটো তোমাৰ ফালে গৈছে হয় নাই লাইবিলিটিজটো কি কাৰণে এই 100 টকাটো 100 টকা কি কাৰণে এই 100 টকাটো এইটো কাৰণে হ'ল কাৰণ ইয়াত লিখি থৈছে ইয়াত আৰ বি আই লিখি দিছে যে মই তোমাক মই শপত খাইছোঁ যে মই তোমাক 100 টকা দিম ইয়াৰ ভেলুটো সেই প্ৰমিছটোৱে ঠিক আছে নহ'লে এইটো কাগজ হয় হয় নহ'লে 100 টকা মেইল হয় কিন্তু 100 টকা মেইল কি কাৰণে নহয় কাৰণ আৰ বি আই লিখি লৈছে যে মই প্ৰমিছ কৰিছোঁ যে মই তোমাক পইচাটো দিম ঠিক আছে এতিয়া মানে মই যদি তোমাক 100 টকাটো দিছোঁ চোৱা তুমি মোক 100 টকা ভেলু এটা কিবা এটা বস্তু দিব লাগিব যাৰ কাৰণে মই তোমাক 100 টকাটো দিম মানে কি কৈছোঁ এতিয়া আৰ বি আই মোক প্ৰমিছ কৰি দিছে নাই মই এইখন তোমাক দি দিয়াৰ লগে লগে সেই প্ৰমিছটো মোৰ পৰা উঠি তোমালৈ গুচি গ'ল আৰ বি আই লাইবিলিটি নে তোমাৰ ওপৰত আৰ বি আই লাইবিলিটিত তোমাক পইচাটো দিব আৰ বি আই সেইটোৱে প্ৰমিছ কৰিব সেইকাৰণে এইটোক আৰ বি আই লাইবিলিটি বুলি কোৱা হয় আৰ বি আই লাইবিলিটি কি কি এই কাৰেঞ্চিখিনি বেংকে যোনখিনি ৰিজাৰ্ভ কৰিছে সেইখিনি আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যিখিনি ডিপ'জিট হৈছে সেইখিনি
গভর্নমেন্টের ডিপোজিটটো অলপ কিটাই কারণে আমি পাহৰি গৈছো তেতিয়া হলে আর বি আই যোনটো লায়াবিলিটি সেইটো দুটা ভাগত আমি বিশেষকে চাব পাৰো নাম্বাৰ ওৱান ইজ দ্য কারেন্সি নাম্বাৰ টু ইজ দ্য রিজার্ভ সি ইউ প্লাস আর আৰু এই দুটা আর বি আই এই লায়াবিলিটিখিনিক বেস মানি বুলি কোৱা হয় মানিটারি বেস বুলি কোৱা হয় বা হাই পাৱাৰ্ড মানি বুলি কোৱা হয় তোমালোকে কি কয় হাই পাৱাৰ্ড মানি কি মানিটারি বেস কি বা হোৱাট ইজ বেস মানি তেতিয়াহ'লে আমি কি বুলি কওঁ যে লায়াবিলিটিজ আর বি আই যেটা লায়াবিলিটি দেনা আৰু পাওনা এইটো লায়াবিলিটিজটো দেনা চাবা অসমীয়াত শব্দটো পাহৰি গৈছোঁ মই লায়াবিলিটিজ অফ দ্য আর বি আই ইজ নোন এজ দ্য বেস মানি মানিটারি বেস হাই পাৱাৰ্ড মানি বা রিজার্ভ মানি বুলি কোৱা হয় কিতাপত বেলেগ বেলেগকৈ থাকিব পাৰে কিন্তু মিনিংকেইটা একে বেস মানি মানে রিজার্ভ মানি রিজার্ভ মানি মানে মানিটারি বেস মানিটারি বেস মানে হাই পাৱাৰ্ড মানি এইটো কি কাৰণে আমি চাম এইকেইটা যদি অলপমানো চেঞ্জ হৈ যায় নে গোটেই মানিটারি সিস্টেমটো মানে সব হেৰি চেঞ্জ হৈ যায় সেইকাৰণে হাই পাৱাৰ্ড মানি বুলি মানে বহুত পাৱাৰ আছে ইয়ে গোটেই মানিখিনি গোটেই সিস্টেমটো এটা বেছ হিচাপে কাম কৰে ই চেঞ্জ হ'ল বেছটো ঘৰত এদিনো যদি চেঞ্জ হৈ যায় ঘৰতো চেঞ্জ হৈ যাব গতিকে সেইটো বস্তু গতিকে ইয়াৰ পিছত কি হয় হোৱাট আৰ দ'জ থিংছ আমি ঠিক আছে